সকলোকে শুভ সন্ধিয়া। আজি মই বাইদেউ এগৰাকীৰ ঘৰত আহিছোঁ, বাইদেউক লগ কৰিবৰ কাৰণে তেখেতৰ প্ৰতিভা কিছুমান ল'ব বিচাৰিছোঁ। তো ইমান সুন্দৰ বাইদেউ, হয় হয় হয়, আদৰণি জনাইছোঁ দেই, আদৰণি, থেংক ইউ, থেংক ইউ বাইদেউ। নমস্কাৰ বন্ধু বন্ধুসকল, অন্য এটা ভিডিঅ'লৈ মই স্বাগতম জনাইছোঁ। বহুত দিনৰ মূৰত পুনৰ মোৰ ইউটিউব চেনেললৈ আজি আহিলোঁ। গতিকে প্ৰথমৰ পৰা শেষলৈকে মোৰ ভিডিঅ'টো চাই থাকিব, যদি ভাল লাগে তেন্তে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেন্তে আহকচোন নতুন ভিডিঅ'টো চাবৰ কাৰণে যত্ন কৰোঁ। বাইদেউ নমস্কাৰ। নমস্কাৰ। হয় হয় হয়, আগষ্ট মাহত আহিলোঁ শদিয়ালৈ। তো শদিয়াখন ইমান ধুনীয়া, আগতে মানে কেতিয়াও ভবা নাছিলোঁ আৰু ভাবিছিলোঁ যে শদিয়ালৈ কেতিয়া গৈ পাম, কেতিয়া গৈ পাম। ভগৱানে মানে সুযোগটো দিলে, গতিকে আগষ্ট মাহত আহিলোঁ আৰু আপোনালোকক মানে লগ পাই আপোনালোকৰ যিটো আশীৰ্বাদ পালোঁ যথেষ্ট ভাল লাগিছে। গতিকে আমি প্ৰথম লগ পাইছিলোঁ আমি নদী আৰু নাৰীৰ অনুষ্ঠানৰ যোগেদি, নজানো, খুব ভাল লাগিছিলে। তো আপোনাৰ কিছুমান প্ৰতিভা মই দেখিবলৈ পাইছোঁ, ইমান ধুনীয়াকৈ আপোনালোকৰ যিখিনি মানে সাংগঠনিক কাম আছে সেই কামখিনি আপুনি খুব নিয়াৰিকৈ কৰিবলৈ যত্ন কৰিছে বা আপুনি কৰি গৈ আছে। তো আপোনাৰ কিছু প্ৰতিভা আমাক প্ৰকাশ কৰিলে আমি নথৈ সুখী হ'লোহেঁতেন। হয় বাইদেউ, আপুনি কি কি কামত জড়িত হৈ আছে আৰু আপুনি বৰ্তমান কি কৰি আছে সেইখিনি অৱগত কৰিলে আমি ভাল পালোহেঁতেন। মই এতিয়া সাহিত্য সংস্কৃতি সেইবিলাকৰ লগতে জড়িত আছোঁ আৰু বিশেষভাৱে মই প্ৰবন্ধ লিখোঁ আৰু কবিতাও আছে, কবিতাও লিখোঁ। ইতিমধ্যে দুখন পুথি প্ৰকাশিত হৈছে, এখন হৈছে শদিয়ানুকী ৰিং এটাৰ পাত, ৰিং এটাৰ পাত প্ৰবন্ধ পুথি, আৰু এখন হৈছে কবিতা পুথি, সেই অষ্টচনৰ এমুঠি জনা। হয় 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 হয়, শদিয়ানুকী ৰিং এটাৰ বাট, হয় হয়, এইটো মই পঢ়িছোঁ, কিন্তু খুব ভাল লাগিছে। আৰু শদিয়াত থকা কীৰ্তিচিহ্ন কিছুমানৰ কথা, তাত যিখিনি কীৰ্তিচিহ্ন আছে শদিয়াত সুন্দৰভাৱে আপুনি প্ৰকাশ কৰিছে। তো এই কিতাপখনৰ যোগেদি বহুত উপকাৰ পাইছোঁ পঢ়ি, তো ভাল লাগিছে। হয় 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 হয়, কাৰণ পাঠকে জানিব মই লিখা কথাবিলাক তেওঁলোকে কেনেকুৱা ধৰণৰ পাইছে। হয় হয় হয়, আচলতে শদিয়াৰ বিষয়ে আমি হয়তো গুগলত হওক বা অন্যান্য যিবিলাক প্ৰচাৰ মাধ্যম আছে সেইবিলাকত আমি খুব কমেই পাওঁ। হয় হয়, আৰু লিখিতভাৱে এখন যদি পুথি থাকি যায় এইখনে ভৱিষ্যতৰ এখন দলিল হোৱাৰ দৰে হ'ব, সেই কথাবিলাক চিন্তা কৰিয়ে মই বহুত দিনৰ আগৰ পৰাই লিখি লিখি এখন প্ৰবন্ধ হ'ল। এতিয়াও অৱশ্যে মই আৰু এখন প্ৰবন্ধৰ কাৰণে মই প্ৰায় প্ৰস্তুতি চলাইছোঁ। হয় হয়, আমি নিশ্চয় পঢ়িবলৈ পাম। হয় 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 হয়, তাৰপাছত এই কবিতাবিলাক হৈছে, কবিতা হৈছে মোৰ প্ৰাণৰ ভাষা, প্ৰাণৰ ভাষা হয়। আৰু কবিতা নহ'লে যেন মই সঁচাকৈ মই থাকিব নোৱাৰিম। মই নিজে কবিতা যিদিনাই নিলিখোঁ কিন্তু মই বেলেগৰ কবিতা এটা হ'লেও মই পঢ়োৱেই, ইমান বেছি মোৰ ভাল লাগে কবিতা, যাৰ লগত মই একাত্ম বোধ মানে মোৰ আছে আছে। হয় হয় হয়, তো আপোনাৰ ভাল লগা কবিতা এটা গাই দিলে ভাল লাগিব। নিশ্চয় মই কবিতা বহুত লিখিছোঁ, কিন্তু আগতে লিখা যি মানে ফেচবুকতো মোৰ বহুত কবিতাই আছে, কিন্তু সেইবোৰ একমুঠ কৰাৰ কাৰণে মই আকৌ চেষ্টা এটা চলাইছোঁ। হয় হয়, আৰু এনেই মই শদিয়াখনক খুব বেছি ভাল পাওঁ, ভাল পাওঁ, আই মাতৃক যেনেকৈ মই ভাল পাওঁ ঠিক তেনেকৈ মই শদিয়াখনকো খুব ভাল পাওঁ। হয় হয়, আৰু এই শদিয়াখনক লৈ মই এটি কবিতা লিখিছিলোঁ। কবিতাৰ শিৰোনাম মোৰ স্বপ্নৰ সৰগী স্বদেশ। হয়, এয়াই মোৰ দেশ স্বপ্নৰ সৰগী স্বদেশ, এয়াই মোৰ প্ৰাণৰ শদিয়া হেঁপাহৰ চিনাকি পৃথিৱী, শদিয়াৰ আকাশৰ তলত মুক্ত ৰ'দজাকত বতাহৰ শীতলতাত বৰষুণজাকৰ সৃষ্টিশীলতাত গছ বিৰিখৰ সেউজ সুখমাত সূৰুজৰ প্ৰথম চুমাত উদ্ভাসী উঠে মোৰ অচৰ্যশালী শদিয়া, নানাৰঙী ফুলৰ সুবাসত ভুমুৰা মৌমাখিৰ গুণগুণনিত চৰাইজাকৰ কলকাললিত কাকলিত মুখৰিত হয় শদিয়াৰ আকাশ বতাহ। এইখন শদিয়াতে ঐতিহ্যৰ বৰণীয়া সংস্কৃতিৰ সৈতে একাকাৰ হৈ উদযাপন কৰিছোঁ সুখ বা দুখৰ অনেক দিৱস, নদ নদী জান জুৰি নিজৰাত উটুৱাই দিছোঁ শৈশৱ কৈশোৰ যৌৱনোচ্ছল জীৱনৰ বৰ্ণিল মুহূৰ্তৰ স্বৰ্ণিল ছবি। সৌৱা ৰৈ আছে
মোৰ প্ৰথম প্ৰেমৰ প্ৰথম সাক্ষী কুণ্ডিল নদী, বুকুত লৈ পোৱা হেৰুৱা ভগাগৰাৰ জীয়া কাহিনী। দেউদি ফুৰিছোঁ কুণ্ডিলৰ পাৰে পাৰে, য'ত প্ৰাচীন প্ৰীতিময় দিনৰ সুঘ্ৰাণ সুৰভি বিয়পি পৰে প্ৰতিদিন। কেতিয়াবা যদি লুইতৰ কোবাল সোঁতত, কেতিয়াবা দিবাঙৰ স্বচ্ছ জলধাৰাত, কেতিয়াবা আকৌ প্ৰসাৰিত কৰিছোঁ মনৰ দিগন্ত জীয়া নদীৰ শান্ত জলৰ তীৰবিৰণি। এয়াই মোৰ দেশ, মোৰ স্বপ্নৰ সৰগী চলে। ধন্যবাদ। ধন্যবাদ বাইদেউ, ধন্যবাদ, খুব ভাল লাগিল। তো হয় হয় হয়, আপুনি নিশ্চয় গানো গাই চাগে? হয় হয় হয়, গুণ গাই। হয় হয় হয়, আজি মানে কি এতিয়া আমাৰ ৰাভা কি ৰাভা দিৱস আহি আছে নহয়, গতিকে ৰাভা সংগীতকে অকণমান গুণগুণাই দিব পাৰিব নেকি বাৰু? বিলতে অকণমান গাম বাৰু। হয় হয় হয়। নিচলাই ৰে আমি খাতি অসমীয়া, অসমীয়াই ৰে আমি ছোৱালী ধুনীয়া, সংহৰাই থকা অতি মোহনীয়া, ধৰণী হোৱাই থকা অতি মোহনীয়া। নিচলাই ৰে আমি খাতি অসমীয়া, অসমীয়াই ৰে আমি ছোৱালী ধুনীয়া, হোৱাই থকা অতি মোহনীয়া। খুবেই সুন্দৰ, খুবেই সুন্দৰ। আমি এই গীতটি আমি ছোৱালী কি আমাৰ স্কুলত মানে কি ছোৱালীসকলক শিকাই আছোঁ। ৰাভা দিৱস আহি আছে, গতিকে অনুষ্ঠানীয়াকৈ হ'লেও আমি মানে অনুষ্ঠান এটা পাতিম বুলি ভাবিছোঁ, আশা কৰিছোঁ, আৰু সেইকাৰণে আজিও শিকাইছোঁ কি ছোৱালীবোৰক এই গীতটোৱে। হয় হয় হয়। গাইছিলোঁ, কিন্তু এতিয়া সেইটো গুণগুণাবলৈও হোৱা নাছিল, কিন্তু ৰাভা সংগীত বুলি কোৱা দেখি মোৰ মনলৈ আহিলে, গাই দিলোঁ, সেইকাৰণে কিছু পাহৰিছোঁ। পাহৰিছোঁ পাহৰিছোঁ, হয় হয়। মোৰ মানে অলপ মোৰে দুখ আৰু, এতিয়া বয়সৰ দুখ, বয়সৰ দুখ, হয় হয় হয়। কিন্তু চেষ্টা বহুত মানে মানে মন যায়, মন যায়, মন যায়। গীতেই হওক, গীতেই হওক, নাটকেই হওক, মই অভিনয় কৰিছিলোঁ এটা সময়ত, বেষ্ট এক্ট্ৰেছ আছিলোঁ। হয় হয় হয়। তেতিয়া খুব ভাল লগা দিনবিলাক, ভাল লগা দিন আছিলে, হয়, বহুত ভাল লগা। হয় হয় হয়। যদিও আজি বিজ্ঞান বহুত দূৰ আগবাঢ়ি গৈছে, কিন্তু সেই সময়ত সেই যুগতে আমি সাহিত্য সংস্কৃতি তথা মানে গীত মাত নাট এইবিলাকেৰে আমি বহুতখিনি আগবঢ়াইছোঁ, ভাবিলেই ভাল লাগে। মোৰ দেউতা আছিলে, হয় হয়, অভিনয় কৰিছিলে, খুব ভাল অভিনয় কৰিছিলে। বাইদেউ, এনে নৱপ্ৰজন্মক আপুনি কি ক'ব বাৰু বৰ্তমানৰ যি পৰিৱেশ পৰিস্থিতি চলি আছে? মই এইটোৱে ক'ব খোজোঁ, নৱপ্ৰজন্মৰ ল'ৰা ছোৱালীবিলাক এটা দিশত যথেষ্ট আগবাঢ়ি গ'লেও কিন্তু কিছুমান ক্ষেত্ৰত তেওঁলোক পিছপৰি আছে, আৰু সেইটো অৱশ্যে তেওঁলোকৰ দোষ বুলি মই ক'ব নোখোজোঁ। যিটো মানৱীয় মূল্যবোধ, এই মানৱীয় মূল্যবোধৰ যেন স্খলন ঘটিছে, আৰু সেইখিনি শিকাই বুজাই লোৱাত আমি যেন কিছু অকৃতকাৰ্য হৈছোঁ, অকৃতকাৰ্য হৈছোঁ, হয়। কাৰণ আমি সফলতা এইকাৰণেই লোৱা নাই বা পোৱা নাই, কাৰণ আমি যেনেধৰণে শিকাম ঠিক তেনেকৈ হ'ব। এতিয়া আমি হ'লোঁ ল'ৰা ছোৱালীবিলাকৰ দাপোনস্বৰূপ, গতিকে ল'ৰা ছোৱালী বা সন্তানে আমাক দেখি দেখি যিখিনি আমি আমাক দেখিব সেইখিনিয়ে তেওঁলোকে কৰিব কৰিব, গতিকে আৰ্চিখন আমি, আৰু আৰ্চিত যদি ল'ৰা ছোৱালীয়ে মুখ চায় তেতিয়াহ'লে তেওঁলোকে যিটো দেখিব সেইটোৱে তেওঁলোকে ল'ব, সেই দৃশ্য আমি দেখা পাম। গতিকে আমাক প্ৰতিফলনৰ যিটো মানে ব্যৱস্থা আমি তেওঁলোকক চোৱাৰ কাৰণে, কিন্তু সেইটোত আমি যেন কৃতকাৰ্য হ'ব পৰা নাই তাৰ কাৰণে দুঃখিত, কাৰণ সকলো অভিভাৱকেই এতিয়া সেইখিনি কৰিব পৰাকৈ সকলো তাৰমানে তেওঁলোক প্ৰস্তুত নহয়, প্ৰস্তুত নহয়। আৰু এনেকুৱা হৈছে যে আজিৰ নৱপ্ৰজন্মই যিটো বাটলৈ গৈছে, এতিয়া ক'বলৈ বেয়া লাগে তথাপিও কৈছোঁ যে আমাৰ বেছিভাগ ল'ৰা ছোৱালীয়ে খুব যদিও ভাল এটা ৰিজাল্ট কৰিছে, ভাল ধৰণে তেওঁলোকে শিক্ষা দীক্ষাৰে শিক্ষিত হৈছে, কিন্তু এটা চামে কিন্তু আকৌ কি হৈছে, খুব নিচাসক্ত হৈ পৰিছে, তেওঁলোকে নিচাৰ দ্বাৰা তেওঁলোক মানে প্ৰভাৱান্বিত হৈছে, যাৰ কাৰণে নেকি সমাজখনত তেওঁলোকে এক সুন্দৰ বাতাৱৰণৰ বিপৰীতে এক মানে খুব দুখ লগা আৰু খুব কৰুণ মানে এটা পৰিৱেশৰ সৃষ্টি কৰিছে, যাৰ কাৰণে নেকি অভিভাৱক সমাজ তথা মানে ওচৰ চুবুৰীয়া আত্মীয় কুটুম বা আমাৰ দেশখনৰ এক মানে নৱপ্ৰজন্মৰ এটা চাম
সম্পূৰ্ণ ধ্বংস হৈ গৈছে। লৈ আমি আশা কৰোঁ যিখিনি ল'ৰা ছোৱালীয়ে আমাক কিবা দিব ভাবোঁ, যিখিনি ল'ৰাই মানে আমাৰ পিছৰ সময়খিনিত তেওঁলোকে আমাক মৰম কৰিব, শ্ৰদ্ধা কৰিব, ভক্তি কৰিব আৰু তেওঁলোক আমাৰ সাৰথি হ'ব বুলি ভাবোঁ, সেইসকলে যিহেতু তেওঁলোক পংগু হৈ গৈছে, গতিকে সেইসকলক আমি উদ্ধাৰৰ প্ৰচেষ্টা কৰিব লাগিব। মই প্ৰত্যেকটো অনুষ্ঠানতে মই এই কথাবিলাক উলিয়াওঁ, কাৰণ এইটো এটা খুব চেঞ্জিটিভ কথা যে আমি আমাৰ ল'ৰা ছোৱালীবিলাক কিমান ভাল কৰিব পাৰিছোঁ, আমি নিজে কিমানখিনি ভাল হৈছোঁ আৰু লগতে ল'ৰা ছোৱালীখিনিক আমি কি পথেৰে আমি লৈ গ'লে আমি এখন সুন্দৰ পৃথিৱী দেখিব। তো বাইদেউ আপোনাক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিলে, ইমান সুন্দৰ পৰামৰ্শ এটা আগবঢ়ালে, তাৰ বাবে পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকে দেখিছে এখেত হৈছে আমাৰ গীতাঞ্জলি কলিতা গগৈ। ইমান ভাল লাগে বাইদেউক, মানে তেখেতৰ ঘৰলৈ মাজে মাজে আহি থাকোঁ, ইমান দিনা আহিছোঁ যদিও মানে সময় সুবিধা তেনেকৈ নোপোৱাৰ কাৰণে আজিহে সাক্ষাৎকাৰ লোৱা হোৱা নাই, গতিকে আজি মানে এই সুযোগটো পোৱাৰ কাৰণে বাইদেউক মানে অলপ কষ্ট দিলোঁ, গতিকে ভাল পাইছে। গতিকে বন্ধুসকল, আপোনালোকে যদি ভাল পায় ভিডিঅ'টো বা এই বাইদেউৰ যিখিনি পৰামৰ্শ যিখিনি আমাক আগবঢ়ালে সেইখিনি ভাল পালে আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। তেন্তে আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। নিশ্চয় নিশ্চয় সকলোকে, হয় হয়, হ'ব, সন্ধিয়া।